চৰকাৰখনে দুবছৰ আঠ মাহ সময় পাৰ কৰি গ'ল আৰু একত্ৰিছ ডিচেম্বৰ দুই হাজাৰ তেইছ চনলৈকে আমি বৰ্তমানলৈকে এশ বাৰখন কেবিনেট বৈঠক আমি অনুষ্ঠিত কৰিছিলোঁ আৰু এই কেবিনেট বৈঠকসমূহত পোন্ধৰশ তেৰটা সিদ্ধান্ত আমি গ্ৰহণ কৰিছিলোঁ আৰু এই পোন্ধৰশ তেৰ সিদ্ধান্তৰ আমি তেৰশ সত্তৰটা সিদ্ধান্ত আমি ইতিপূৰ্বে যাক কয় ইমপ্লিমেণ্ট কৰিছোঁ বা আমি ইমপ্লিমেণ্ট কৰিবলৈ সক্ষম হৈছোঁ যদি মই দুহেজাৰ তেইছ চনৰ বিষয়ে ক'ব যাওঁ দুহেজাৰ তেইছ চনত আমি চল্লিছখন কেবিনেট বৈঠক আমি অনুষ্ঠিত কৰিছিলোঁ আৰু দুহেজাৰ তেইছত আমি ফাইভ হাণ্ড্ৰেড ছেভেণ্টি এইট আমি কেবিনেটত সিদ্ধান্ত ল'বৰ বাবে আমি সক্ষম হৈছিলোঁ আমি এটা পৰম্পৰা আৰম্ভ কৰিছিলোঁ যে বছৰৰ কেইটামান মাহত অন্তত বিশেষকৈ বানপানী নথকা মাহকেইটাত আমি গুৱাহাটীৰ বাহিৰত কেবিনেট অনুষ্ঠিত কৰাৰ যোৱা বছৰটোৰ আমি চাৰিখন কেবিনেট গুৱাহাটীৰ বাহিৰত আমি অনুষ্ঠিত কৰিছিলোঁ ডিব্ৰুগড় পানেৰী দিল্লীত আমি এখন কেবিনেট অনুষ্ঠিত কৰিবলগীয়া হৈছিল আৰু আনখন হ'ল তিনিচুকীয়াত আৰু এতিয়ালৈকে চৰকাৰে দায়িত্ব লোৱাৰ পিছত আমি তেৰখন কেবিনেট বৈঠক গুৱাহাটীৰ বাহিৰত আমি অনুষ্ঠিত কৰিছিলোঁ ধেমাজি বঙাইগাঁও হাফলং তেজপুৰ কোকৰাঝাৰ শিলচৰ যোৰহাট ডিব্ৰুগড় পানেৰী তিনিচুকীয়া আৰু নতুন দিল্লী ইয়াৰ এটা খুব ভাল পজিটিভ ৰিজাল্ট এটা আছিলে যে এই গোটেইকেইখন জিলাতে আমি যিসমূহ ডেভেলপমেণ্ট প্ৰজেক্ট আমি এনাউঞ্চ কৰিছিলো এই প্ৰায়বোৰ প্ৰজেক্টে ইতিমধ্যে আমি ক্ৰিয়ান্বিত কৰা কামত আমি আগবাঢ়িবলৈ সক্ষম হৈছিলো দুহেজাৰ একৈছ চনৰ পৰা দুহ দুহেজাৰ ডিচেম্বৰ দুহেজাৰ তেইছ অৰ্থাৎ যোৱা তিনি বছৰত মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ত দুশ একষষ্ঠিখন মিটিং অনুষ্ঠিত হৈছিল আৰু টু হাণ্ড্ৰেড ছিক্সটি ওৱান মিটিঙত কেবিনেট ডিচিশ্যনক বাদ দি এট দ্য লেভেল অফ চিফ মিনিষ্টাৰ আমি তিনি হাজাৰ দুশ ঊনান্নব্বৈটা আমি সিদ্ধান্ত লৈছিলোঁ থ্ৰী থাউজেণ্ড টু হাণ্ড্ৰেড এইটি নাইন আৰু আমি যদি চাব যাওঁ তেতিয়াহ'লে ই তিয়াল্লিছটা ডিপাৰ্টমেণ্টতে ই জড়িত হৈ আছিল আৰু কেবিনেট মিটিঙত বাদ দিওঁ টু হাণ্ড্ৰেড ছিক্সটি ওৱান আমি বিশেষ পৰ্যালোচনা বৈঠক আমি অনুষ্ঠিত কৰিছিলোঁ এটা আমাৰ কাৰণে খুব ডাঙৰ এটা সফলতা আছিলে যে আমি মিছন বচুন্ধৰাত দুই লাখ ছাব্বিছ হাজাৰ আমি মানুহৰ মাটি আমি ছেটেলমেণ্ট কৰিব পাৰিছোঁ আমি ফেব্ৰুৱাৰীত তেওঁলোকৰ হাতত পট্টা তুলি দিম আৰু ইয়াত এটা খুব ইম্পৰ্টেণ্ট ডেটা আছে যে দুই লাখ ছাব্বিছ হাজাৰ মানুহৰ পঁচাশী হাজাৰ ট্ৰাইবেল মানুহ তাৰমানে ইমান দিন জনজাতীয় লোকসকল যি ভূমিৰ অধিকাৰৰ পৰা বঞ্চিত হৈ আছিল মিছন বসুন্ধৰাৰ দুই লাখ ছাব্বিছ হাজাৰ হিতাধিকাৰীৰ পঁচাশী হাজাৰ হিতাধ হিতাধিকাৰী অকল ট্ৰাইবেল বহুতে মানুহে আজিলৈকে আপোনালোকে জানি আচৰিত হব যে অসমৰ বহুত ট্ৰাইবেল মানুহে মাটি ভোগ কৰি আছে মাটিৰ কাগজ নাছিলে আমাৰ জেনেৰেল মানুহৰ মাটিৰ কাগজ আছে ট্ৰাইবেলৰ মাটিৰ কাগজ নাছিলে জনজাতীয় লোকসকলৰ মাটিৰ কাগজ নাছিলে প্ৰথমবাৰ আমি মিছন বসুন্ধৰাত আমি পঁচাশী হাজাৰ ভূমিপুত্ৰক আমি মাটি গতাই দিব পাৰিছো ইয়াৰ উপৰিও যদি অ বি চি মানুহ চাওঁ তিৰাশী হাজাৰ আমাৰ অ বি চিৰ পৰিসংখ্যাটো এইটো দিছোঁ কাৰণ মৰাণ মটক আহোম কোচ ৰাজবংশী এখেতসকল অবি চিত পৰে অৰ্থাৎ অসমৰ দুই ভূমিপুত্ৰ জনজাতীয়সকলে পঁচাশী হাজাৰ মাটিৰ তেওঁলোক হিতাধিকাৰী বা বচুন্ধৰাত সফল হ'ব পাৰিছে আৰু জনজাতীয় ষ্টেটাছ নাপালেও অসমৰ খিলঞ্জীয়া জনগোষ্ঠীৰ ছয় জনগোষ্ঠীয়ে এইটি থ্ৰী থাউজেণ্ড মাটিৰ পত্তন লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ তুলনাত যদি আমি চাওঁ জেনেৰেল কাষ্ট সাধাৰণ জাতি থাৰ্টি ছিক্স থাউজেণ্ড চ' এণ্টেয়াৰ মিছন বসুন্ধৰা চিডুল কাষ্ট দহ হাজাৰ চিডুল ট্ৰাইব পঁচাশী হাজাৰ আৰু ছয় জনগোষ্ঠী তিৰাশী হাজাৰ পৰিয়ালে মাটিৰ কাগজ পাবলৈ সক্ষম হৈছে অৰ্থাৎ প্ৰথমবাৰৰ বাবে ভূমিৰ অধিকাৰ ইমান দিন আমি কোনোবা কমিশ্যনৰ ৰিপৰ্ট কিবা ক্লজ ইয়াত আৱদ্ধ হৈ আছিলো কিন্তু মানুহৰ হাতত এক্সোৱেলি মাটিৰ পট্টা তুলি দিয়াৰ কাম আজিলৈকে কতো পঁয়সত্তৰ বছৰত হোৱাগৈ নাছিল গতিকে আজি আমি খুব গৌৰৱ অনুভৱ কৰিব পাৰো যে আউট অফ টু লেখ টুৱেণ্টি ছিক্স থাউজেণ্ড বেনিফিচিয়াৰী এইটি ফাইভ থাউজেণ্ড নাইন হাণ্ড্ৰেড ছিক্সটি ছেভেন জনজাতীয় লোক দহ হাজাৰ আঠশ দহগৰাকী অনুসূচিত জাতিৰ লোক অ' বি চি ছয় জনগোষ্ঠী তিৰাশী হাজাৰ আৰু এম অ' বি চি দহ হাজাৰ আৰু এই গোটেই প্ৰক্ৰিয়াটোত জেনেৰেল কাষ্ট লোকে পাইছে ছয়ত্ৰিছ হাজাৰ আউট অফ টু লাখ টুৱেণ্টি ছিক্স থাউজেণ্ড তাৰমানে গোটেই বচুন্ধৰাটোৱে অসমৰ খিলঞ্জীয়া লোকৰ ভূমিৰ অধিকাৰ আমি খুব ধুনীয়াকৈ আমি সম্পন্ন কৰিবলৈ সক্ষম হৈছিলোঁ ইয়াৰ উপৰিও আন বহুখিনি ছাৰ্ভিচ মানুহে পাইছিলে একচনীয়া মাটিৰ পট্টা মেডি কৰা ই বিভিন্ন ধৰণৰ আছিলে কিন্তু মেজৰ মাটিৰ পত্তা দুই লাখ ছাব্বিছ হাজাৰ মানুহক আমি দিবলৈ সক্ষম হৈছিলো এণ্ড এইটি পাৰ্চেণ্ট অফ দিছ পিপুল আৰ ফ্ৰম এছ টি এছ চি অ' বি চি এম অ' বি চি দুহেজাৰ তেইছ বৰ্ষটোত চৌৰাল্লিছজন ভাৰত চৰকাৰৰ মন্ত্ৰীয়ে অসম ভ্ৰমণ কৰিছিলে ফৰ্টি ফ'ৰ ইউনিয়ন মিনিষ্টাৰ্ছ ভিজিটেড আছাম আৰু কিছুমান মন্ত্ৰীয়ে দুবাৰ তিনিবাৰকৈ ভ্ৰমণ কৰাৰ কাৰণে ট'টেল চেণ্ট্ৰেল মিনিষ্টাৰৰ ভিজিট আছিলে দুহেজাৰ তেইছ চনত হাণ্ড্ৰেড ছেভেণ্টি ছেভেন আনপ্ৰেছিডেণ্টেড আছিলে ফৰ্টি ফ'ৰ ইউনিয়ন মিনিষ্টাৰ ভিজিটেড আছাম ইন হাণ্ড্ৰেড ছেভেণ্টি ছেভেন টাইমছ সেইটো এটা অসমৰ কাৰণে খুব ইম্পৰ্টেণ্ট আছিলে আৰু যোৱা বছৰটোত গভমেণ্ট অব ইণ্ডিয়াৰ ছেক্ৰেটেৰী লেভেল অফিচাৰে অসমক ভিজিট কৰিছিলে এইটি থ্ৰী টাইমছ সচিব পৰ্যায়ৰ বিষয়া তিৰাশী বাৰ অসম ভ্ৰমণলৈ আহিছিল আৰু যোৱা বছৰত ভাৰতৰ মহামান্য ৰাষ্ট্ৰপতি অসমলৈ এবাৰ আহিছিলে উপ ৰাষ্ট্ৰপতি অসমলৈ তিনিবাৰ আহিছিলে প্ৰধানমন্ত্ৰী ডাঙৰীয়া দুবাৰ আহিছিলে গৃহমন্ত্ৰী ডাঙৰীয়া তেখেতে চাৰিবাৰ অসম ভ্ৰমণলৈ আহিছিলে বিত্তমন্ত্ৰী ডাঙৰীয়ানী এবছ এবাৰ অসম ভ্ৰমণত আহিছিলে ডিফেন্স মিনিষ্টাৰ তেখেতে এবাৰ যোৱাকালিও তেওঁ আহিছিলে দুবাৰ অসম ভ্ৰমণলৈ আহিছিলে নীতিন গাডকাৰী ডাঙৰীয়া তেখেত দুবাৰ অসম ভ্ৰমণলৈ আহিছিলে আৰু লোকসভাৰ অধ্যক্ষ এবাৰ অসম ভ্ৰমণলৈ আহিছিলে আৰু যদি আমি ফৰেন ডেলিগেটছৰ যদি ভিজিট চাওঁ যোৱা তেইছ চনত অসমলৈ অহা অভিয়াছলি প্ৰথমবাৰৰ বাবে ভূটানৰ ৰজাৰ ষ্টেট ভিজিট হৈছিলে অসমত এইটো অসমৰ ইতিহাসত প্ৰথম ষ্টেট ভিজিট আছিলে এনি হেড অব দ্য ষ্টেটৰ সেইটো আমাৰ কাৰণে খুব এটা ডাঙৰ এটা দিশ আছিলে ইয়াৰ উপৰিও যোৱা বছৰটোত দহজন বিভিন্ন পৰ্যায়ৰ ফৰেন ডিগনেটৰী অসমলৈ আহিছিল তাৰ ভিতৰত এমেৰিকাৰ ব্ৰিটিছ হাই কমিশ্যনাৰ ছিংগাপুৰৰ হাই কমিশ্যনাৰ ছুইজাৰলেণ্ডৰ হাই কমিশ্যনাৰ ইউ এছ এৰ কনচুলেট জেনেৰেল এই ধৰণে যদি চাওঁ আমাৰ দহটা ফৰেন ডিগনেটৰীৰ ভিজিট অসমত তেইছ চনত সম্পন্ন হৈছিলে উই হেভ ডান এনাফ প্ৰজেক্ট নাও উই আৰ মুভিং টুৱাৰ্ডছ আইকনিক প্ৰজেক্টছ আমি ডেভেলপমেণ্টটো কৰিলোঁ কৰি আছোঁ এতিয়া আমি আইকনিক কাম কৰিব খোজোঁ আমি এইবাৰ আমি কেইটামান আইকনিক প্ৰজেক্ট হাতত ল'ব খুজিছোঁ গুৱাহাটী মেডিকেল কলেজক আমি এটা আইকনিক বিল্ডিং আমি উপহাৰ দিব খুজিছোঁ উইথ এ কষ্ট অফ থ্ৰী থাউজেণ্ড ক্ৰৰ্ছ কমপ্লিটলি ট্ৰান্সফৰ্ম হ'ব দিছ উইল বি দ্য বেষ্ট মেডিকেল কলেজ ইন দ্য এণ্টায়াৰ কাণ্ট্ৰি চ' ইট উইল বি এ আইকনিক ষ্ট্ৰাকচাৰ মই ইউ কেন জাষ্ট লুক এট দ্য ডিজাইন আপোনালোকে চাব পাৰে দিছ উইল বি দ্যা এ কমপ্লিট আইকনিক ট্ৰান্সফৰ্মেশ্যন অফ জি এম চি এইচ যদি আপোনালোকে চাব খোজে ইট উইল বি এ কমপ্লিট আইকনিক ট্ৰান্সফৰ্মেশ্যন হ'ব কমপ্লিট ভিতৰত খালী স্পেচ হ'ব ইট উইল বি চান ইট উইল বি লাইট আৰু ইট উইল বি কমপ্লিটলি সামথিং এলস আপোনালোকে দেখা পাব ঠিক তেনেকে গুৱাহাটী নেহেৰু স্টেডিয়াম উই আৰ কনভাৰ্টিং ইটো এ আইকনিক ষ্টেডিয়াম ইউ কেন লুক এট দ্য নিউ লুক অফ নেহরু াম বঁর গোটে ব্যবস্থাটি ইট উইল বি দ্য নিউ লুক অফ গুৱাহাটী নেহেৰু ষ্টেডিয়াম গুৱাহাটী ঠিক তেনেধৰণে আমাৰ এটা আনাডাৰ আইকনিক ষ্ট্ৰাকচাৰ ইজ কামিং আপ ইন গহপুৰ উইথ কনকলতা ইউনিভাৰ্চিটি ডেট উইল বি এ কমপ্লিটলি ইট উইল বি এ নিউ ইউনিভাৰ্চিটি নিউ ডেইজ ইউনিভাৰ্চিটি গুৱাহাটী ডিব্ৰুগড় ইউনিভাৰ্চিটি পঞ্চাছ বছৰ আগত হোৱাৰ পিছত এইখন আমি একবিংশ শতিকাৰ ইউনিভাৰ্চিটি হিচাপে ইট উইল বি কমপ্লিটলি এ আইকনিক ষ্ট্ৰাকচাৰ ইউনিভাৰ্চিটি উইল ষ্টাৰ্ট আফটাৰ দিছ আইকনিক ষ্ট্ৰাকচাৰ ইজ কমপ্লিটেড দিছ উইল বি আইকনিক ষ্ট্ৰাকচাৰ উই আৰ গয়িং টু স্পেণ্ড অলম'ষ্ট ওৱান থাউজেণ্ড ক্ৰৰ্ছ ফৰ দিছ আইকনিক ষ্ট্ৰাকচাৰ অসম মালাৰ বিষয়ে মই আপোনালোকক কৈছোঁ ঠিক তেনেধৰণে আমি আজি আমাৰ ইনোগ্ৰেশ্যন হ'ব ফাউণ্ডেশ্যন হ'ব আনাডাৰ আইকনিক ষ্ট্ৰাকচাৰ ইজ কামিং আপ দীঘলী পুখুৰী পৰা বামুণী মৈদামৰ ফ্লাইঅভাৰ ইয়াৰ আইকনিক ইজ ডেট উলুবাৰীৰ ফালেও ৰটাৰীৰ ওপৰতে ৰটাৰী হ'ব আপোনালোকে যদি চাই এই ৰটাৰীটো এইটো বনোৱা ৰটাৰী নহয় বৰ্তমানৰ ব্ৰিজখনৰ ওপৰত ৰটাৰী চানমাৰী ব্ৰিজখনৰ ওপৰত ব্ৰিজৰ ওপৰতে ৰটাৰী হ'ব বামুণীদমা অহা মানুহ বৰ্তমান ব্ৰিজখন দিয়ে ৰটাৰী দি ওলাই আহিব তেনেকৈ উলুবাৰীত ৰটাৰী হ'ব এণ্ড অল টাইম টু কাম আমি ট্ৰেফিক ক্লিন কৰি দিব খুজিছোঁ ঠিক তেনেকৈ কাজিৰঙাত আমি এটা ডাঙৰ আইকনিক ষ্ট্ৰাকচাৰ আনিব খুজিছোঁ নেচাৰেল হিষ্ট্ৰী মিউজিয়াম লগত এনিমেল ৰেস্কিউ চেণ্টাৰ আপোনালোকে তাৰ পিকচাৰটো চাব পাৰে ইট উইল বি আনাডাৰ কাইণ্ড অফ থিংছ যিটো আমাৰ অসমত আগতে আমি কল্পনা কৰিব পৰা নাছিলো দেন অসমৰ আমি ষ্টেট জুখন কমপ্লিটলি আইকনিক কৰিব খুজিছোঁ দিছ উইল বি দ্যা নিউ লেণ্ডস্কেপ অফ ষ্টেট জু কমপ্লিট নতুন ধৰণৰ ষ্টেট জু হ'ব আৰু আল্টিমেটলি আমি দ্বীপৰ বিলখন কমপ্লিটলি এটা আইকনিক ষ্ট্ৰাকচাৰলৈকে লৈ আহিব খুজিছোঁ চাৰিওফালে মথাউৰি চাৰিওফালে চাইকেল ট্ৰেক এণ্ড অল দিছ উইল বি পাৰ্ট অফ দিছ ইয়াৰ বাজেট চ' উই আৰ মুভিং টুৱাৰ্ডছ দ্যা নেক্সট জেনেৰেশ্যন ডেভেলপমেণ্ট ফৰ আছাম যিটো এটা পৰ্যায়ত হৈ গ'ল আমি নেক্সট পৰ্যায়ত ইয়াৰ লগত মই এড কৰিব পৰা নাই কনকলতা বিশ্ববিদ্যালয়ৰ ধৰণে চুকাফা বিশ্ববিদ্যালয় যিখন আমি আলফা একৰ্ডত আহিছে সেই চুকাফা বিশ্ববিদ্যালয়খনকো আমি আইকনিক পৰ্যায়লৈকে লৈ যাম আমি শিৱসাগৰত তাক স্থাপন কৰিম আৰু উইল টেক ইট টু এ আইকনিক লেভেল মানে কলেজ এখন কনভাৰ্ট কৰি বিশ্ববিদ্যালয় কৰা ডেট ইজ ওৱান মডেল আগতে হোৱা বিশ্ববিদ্যালয় বিল্ডিং নতুন নতুন কৰা ওৱান মডেল আৰু একেবাৰে গ্ৰীণ ফিল্ড নিউ ইউনিভাৰ্চিটি আৰু কনকলতা বিশ্ববিদ্যালয় কোৰ্চ আদি নিয়ন্ত্ৰণ কৰাৰ কাৰণে জে এন ইউৰ ভাইচ চেঞ্চেলৰ আৰু নালন্দা ইউনিভাৰ্চিটিৰ ভাইচ চেঞ্চেলৰক লৈ উই হেভ ফৰ্ম এ ভেৰি পাৱাৰফুল কমিটি যাতে তিনি বছৰ তেওঁলোকে গৱেষণা কৰি অসমত এ আই আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ মেচিন লাৰ্ণিং কমপ্লিটলি এক নতুন দিগন্তলৈ আমাৰ জাতিটোক লৈ যাব পাৰে তেনেকুৱা ধৰণৰ ইয়াত ৰাজনীতি বিজ্ঞান নাথাকে হিষ্ট্ৰী নাথাকে সমাজ অধ্যয়ন নাথাকে ইকনমিক্স নাথাকে ইট উইল বি মষ্টলি এ আই মেচিন লাৰ্ণিং একদম এখন নতুন দিগন্তলৈ অসমক লৈ যোৱাৰ বাবে এই দুয়োখন বিশ্ববিদ্যালয় চুকাফা আৰু আমাৰ কণকলতা বিশ্ববিদ্যালয়ক আমি ব্যৱহাৰ কৰিম চ' দিজ আৰ আৱাৰ ড্ৰিম এটলিষ্ট চাম্বীহে অসমে ডাৰ কৰিছে ড্ৰিম কৰাৰ কাৰণে আৰু মই ভাবোঁ যে আমি যেনেকৈ ড্ৰিম কৰিছোঁ গোটেইবোৰ হৈ আছে অসমৰ শান্তিৰ যিটো পৰিৱেশ সেইটো ৰিফ্লেক্ট হৈছিলে আমাৰ মেগা বিহু চিলেব্ৰেশ্যন যিটো লাৰ্জেষ্ট বিহু ডান্স আছিলে তেৰ এপ্ৰিল সেইটো অসমৰ কাৰণে এটা মাইলৰ খুটা আছিলে অমৃত বৃক্ষ আন্দোলন সোতৰ ছেপ্টেম্বৰত ই এক মাইলৰ খুটা আছিলে য'ত নেকি আমি দহটাকৈ ৱৰ্ল্ড ৰেকৰ্ড কৰিব পাৰিছিলোঁ খেল মহাৰণ এনেকুৱা এটা অনুষ্ঠান আছিলে য'ত সাতাইছ লাখ খেলুৱৈ খেল মহাৰণত অংশগ্ৰহণ কৰিছিলে যিটো অসমৰ কাৰণে এটা যিটো আমাৰ চেইঞ্জ অৱ মাইণ্ডচেট য'ত আগতে আমি হিচাপ দিছিলোঁ বন্ধ কেইটা হৈছিল পিকেটিং কেইটা হৈছিলে মৃত্যু কেইটা হৈছিলে কিন্তু লাহে লাহে এতিয়া পৰিসংখ্যাৰ পৰিৱৰ্তন আমি পৰিসংখ্যা দিছোঁ যে খেল মহাৰণত সাতাইছ লাখ লোকে অংশগ্ৰহণ কৰিছিলে সাংস্কৃতিক মহাৰণত তিনি লাখ ল'ৰা ছোৱালীয়ে তেওঁলোকে অংশগ্ৰহণ কৰিছিলে জি পি লেভেলত বাকী কম্পিটিশ্যনসমূহ চলি আছে কিন্তু চাৰিটা মেগা বিহু অমৃত বৃক্ষ আন্দোলন খেল মহাৰণ আৰু সাংস্কৃতিক মহাসংগ্ৰাম এই চাৰিওটাই অসমৰ যুৱ শক্তিক ইনভলভ কৰি ৰাখিছিলে গোটেই বছৰটো তেওঁলোকৰ হাতত গেপ নাছিলে যে কোনোবা বন্ধ যাব ধৰ্ণা যাব আন্দোলন কৰিব তেওঁলোকৰ হাতত কোনো গেপ নাছিলে তেওঁলোকক এই চাৰিটা কাৰ্যসূচীয়ে সম্পূৰ্ণৰূপে গোটেই বছৰটোতে তেওঁলোকক ব্যস্ত কৰি ৰাখিছিলে যোৱা বছৰ এটা আমাৰ কাৰণে খুব গৌৰৱৰ মুহূৰ্ত আছিলে যে ভাৰতৰ একমাত্ৰ নমিনেশ্যন হিচাপে চৰাইদেউ মৈদাম ইউনেস্ক' নমিনেশ্যনত যাব সক্ষম হৈছিলে আৰু ইয়াৰ আইকমছৰ ভিজিটো আমি সফলতাৰে সম্পূৰ্ণ কৰিব পাৰিছিলো যোৱা বছৰটো অসমৰ কাৰণে আৰু এটা মাইলৰ খুটা আছিলে যে আমাৰ ৰাজ্যখনত যোৱা বছৰটোত দুখন পিছ ৰেকৰ্ড সম্পন্ন হৈছিলে আৰু আমাৰ চৰকাৰে দায়িত্ব লোৱাৰ পিছত এঘাৰখন পিছ ৰেকৰ্ড আমাৰ ৰাজ্যখনত সম্পন্ন হয় আৰু যদি আমি এতিয়া পৰেশ বৰুৱা বা আলফাৰ এটা ফেকশ্যনক বাদ দিওঁ তেতিয়াহ'লে আজিৰ দিনত এক্টিভ মিলিটেণ্ট অৰ্গেনাইজেশ্যন অসমত শেষ হৈছে দ্য ইৰা অফ মিলিটেঞ্চিজ অভাৰ বাই নাইণ্টি পাৰ্চেণ্ট আমি একৈছৰ পৰা তেইছলৈকে সমাপন কৰা চুক্তিবিলাক আছিলে কে এল এন এফ কে পি এল টি পি ডি চি কে ইউ পি এল এ এইখিনি কাৰ্বি বিদ্ৰোহী সংগঠন আছিলে আদিবাসী বিদ্ৰোহী সংগঠন আছিলে প্ৰায় পাঁচটা ডি এন এ ডি এন এল এ আলফা প্ৰটক এই গোটেইবিলাক ধৰি আমি যদি চাব যাওঁ যে এঘাৰখন পিছ ৰেকৰ্ড আমাৰ দিনত সম্ভৱ হৈছিলে আৰু ইয়াৰ আউটকাম আছিলে যে আমাৰ সম্পূৰ্ণ সময়ছোৱাত তিনি হাজাৰ আঠশ বিয়াল্লিছগৰাকী উগ্ৰপন্থীৰ সৈতে জড়িত ব্যক্তি বা যুৱক যুৱতী ৰাষ্ট্ৰ জীৱনৰ মূল সুঁতিলৈ উভতি আহিব পাৰিছিল আমি সকলোৱে এইটো কথা জানিব লাগিব যে আছাম ইজ ইন এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট জিঅগ্ৰাফিকেল পজিশ্যন now what was calcutta for Northeastern region 30 years back 20 years back today guwahati is that for the entire northeast so assam economy is not just assam economy the entire northeast economies the central focal point is today guwahati second now we talk enough but now gradually it has, uh, in a way, the process has been taken off, like Numaligarh started exporting crude to uh, Bangladesh. So the whole, the story about that Assam can be the gateway for entire Southeast Asia gradually is unlocking. Now the important state visit of Bhutan's king. And then subsequent things which are in progress, like laying railway track to Galangpoo and all these things. So gradually, gradually we are emerging to a position that Assam can be the focal point for entire Southeast Asia. It will take another ten years to crystallize. But if a big industry comes, then it will not come for the Assam markets. Definitely People have now calculated that you can reach Bangkok and Singapore equally from Guwahati, the way you can reach from Cal Calcutta. But all this calculation, people did not use to actually brought into the field, because Assam was known for alpha, Assam was known for agitation, Assam was known for always for something which we should not have been known for. আমি কেতিয়াও এটা আজি যদি চাওঁ এণ্টেয়াৰ মাই চাইল্ডহুড টুডে আই এম ফিফটি ফাইভ ইয়াৰ্ছ ফিফটি ফ'ৰ ইয়াৰ্ছ চ' ফ্ৰম ক্লাছ ফাইভ আই এম ইন এজুকেশ্যন এণ্ড আজিলৈকে এইটো প্ৰক্ৰিয়াটো শেষ হোৱা নাই চ' ইফ উই জাষ্ট কেলকুলেট দেন ছেভেণ্টিজ এইটিজ নাইণ্টিজ টুৱেণ্টিজ অলমোষ্ট উই আৰ নাও চিলেব্ৰেটিং থাৰ্টি ইয়াৰ্ছ অফ এজুকেশ্যন ইন আছাম হুইচ আদাৰ ষ্টেড হেজ উইটনেছ চাছ প্ৰলং এজুটেশ্যন ফৰ ন' ৰিজন কাকো স্বাধীনতা নালাগে কিন্তু স্বাধীনতাৰ কাৰণে আন্দোলন কৰি আছে সুধিলে কয় নাই নাই মোকতো স্বাধীনতা নালাগে কিন্তু আন্দোলনটো স্বাধীনতাৰ কাৰণেই চলি আছে ডিমাণ্ড কি নাজানো বিদেশী নাগৰিক বহিষ্কাৰ হ'ব লাগে আকৌ সেই বিদেশী ৰিপ্ৰেজেণ্ট কৰা পলিটিকেল পাৰ্টিৰ লগত মই আকৌ একেলগে জইণ্ট মিটিঙো কৰি আছো বোলে মোক অসমীয়া ভাষাৰ কাৰণে আন্দোলন কৰি আছো আকৌ মই নিজে ইংৰাজী স্কুলত নাম লগাই আছো চ' আমি কি কৰি আছো ন' বডি ন'জ চ' থাৰ্টি ইয়াৰ্ছ আছাম হেজ উইটনেছ এ চেগা ইটনেছ এ ইৰা আমি কি কৰি আছো কি কৰা নাই আমি কোনেও নাজানো খালি সকলোৱে এভৰি ডে দে আৰ কামিং আপ উইথ এ ডেফিনেশ্যন যে এইটো চন লওক এইটো চন লওক অসমৰ ঠিক হৈ যাব বাট লাষ্ট থ্ৰী ইয়াৰ্ছ অসমৰ মানুহে এটা প্ৰেক্টিছ কৰিলে যে আন্দোলন নকৰাকৈ চাওঁচোন তেতিয়া অসমত বেছি কাম হয় নেকি মই যেতিয়া ক্লাছ পঢ়িছিলো যে অসমৰ শোধা নাগাৰ আন্দোলন কৰি পোৱা ব্ৰহ্মপুত্ৰ দলং আন্দোলন কৰি পোৱা এতিয়া উল্টা হৈ গ'ল আন্দোলন কৰিলে এখন পাওঁ নকৰিলে তিনিখন পাওঁ গ্ৰেজুৱেলি যোৱা তিনি বছৰত এটা যি মানুহৰ মনত মানুহে এটা শান্তিৰ পৰিৱেশ সৃষ্টি কৰিছে তাততো মই একো নকওঁ ইভেন ইউ হেভ চিন এইটিন পাৰ্চেণ্ট টেক্স গ্ৰ'থ আজি ইউ কেন আক এনি ইকনমিক ৰিপৰ্ট আৰ চিটিং হিয়াৰ হুইথ ষ্টেট ইজ উইটনেছিং এইটিন পাৰ্চেণ্ট অফ টেক্স গ্ৰ'থ ভেৰি ফিউ ষ্টেট অফ দ্য ইণ্ডিয়া ফ'ৰ ফাইভ না টেক্সটো গভমেণ্টেল জবৰদস্তি আনা নাই বিকজ বিজনেছ হেজ ষ্টাৰ্টেড আজি অসমত প্ৰথমবাৰ দেই যে ন' ফ্ৰিকশ্যন বিটুইন বৰাক ব্ৰহ্মপুত্ৰ ন' ফ্ৰিকশ্যন বিটুইন ট্ৰাইবেল নন ট্ৰাইবেল ন' ফিকশ্যন বিটুইন কমিউনিটিজ ন' ফিকশ্যন ফৰ এনিথিং দিছ ইজ দ্য বেষ্ট থ্ৰী ইয়াৰ্ছ আৰু মই ভাবোঁ যে ইফ আনাডাৰ ছেভেন ইয়াৰ্ছ উই কণ্টিনিউ উইথ ডেট আছাম উলবে ইকনমিক জায়েণ্ট অসমৰ বিত্তীয় দিশত এই বছৰটো অত্যন্ত পজিটিভ বছৰ আছিলে অসমৰ জি ডি পি দুই হাজাৰ তেইছ চৌব্বিছ চনত আমি পাঁচ লাখ পঁয়ষষ্ঠি কোটি টকা স্পৰ্শ কৰিব পাৰিছোঁ আৰু ইট ইজ এ আনপ্ৰেচিডেণ্টেড কাৰণ ইট ইজ ৰিফ্লেক্টিং ফৰ্টিন পইণ্ট ছেভেন পাৰ্চেণ্ট গ্ৰ'থ টুডে আছাম ইজ বিকামিং অলমষ্ট এ ইকনমিক পাৱাৰ হাউচ আৰু এই বছৰৰ যিটো আগতীয়া প্ৰজেকশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ দ্য জি ডি পি অফ আছাম উইল বি ছিক্স পইণ্ট থাৰ্টি এইট লেক্স গ্ৰ' এই বছৰ উই হেভ অলৰেডি এচিভ ফাইভ পয়েন্ট সিক্স ফাইভ লাখ লাখ ক্রো আর যি ডি পির আগতীয় অনুমান দু হাজার চব্বিশ চনত ই গৈ ছয় লাখ আঠত্রিশ হাজার কোটি টাকা স্পর্শ করব সাব যে দুই হাজার ছাব্বিশ আসাম ইকনমি উইল বি ক্লোজ টু টেন লাকস ক্রোর দ্য ওয়ে উই আর প্রগ্রেসিং নাও দ্য আসাম ইকনমি ইজ পটেঞ্চিয়েলি আমি ধৰি ল'ব পাৰোঁ যে ইট উইল বি চাম হুৱেয়াৰ ক্ল'জ টু টেন লাখ স্ক'ৰ আৰু আজিৰ দিনত উই আৰ অলৰেডি ইন ফাইভ পইণ্ট ছিক্স ফাইভ লাখ স্ক'ৰ দ্য প্ৰজেকশ্যন ফৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ ইজ ছিক্স পইণ্ট ফাইভ লাখ ক'ৰ এণ্ড ইফ উই এড টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্স অভাৰ ডেট এণ্ড টুৱেণ্টি ছিক্স টুৱেণ্টি ছেভেন অন ডেট বাই এণ্ড অফ দিছ গভৰ্ণমেণ্ট উইল বি অলমোষ্ট নাইন টু টেন লাক্স কৰ ইকনমি আছাম ইজ প্ৰগ্ৰেছিং হিউজ ইন এ যদি আমি সেই ধৰণে আমি গৈ থাকো চ' ডেফিনেটলি আছাম ইজ নাও চিন ইন এণ্ড ৰিচেণ্টলি প্ৰাইম মিনিষ্টাৰ হেজ ছেকেণ্ড এ মিটিং অফ দা চিফ ছেক্ৰেটাৰীজ অফ অল কাণ্ট্ৰি আছাম ৱাৰ চিলেক্টেড ফৰ ফ'ৰ প্ৰেজেণ্টেশ্যন for the capital expenditure for ai-based uh, development model, then our smart meter, because how people are saving money, paper-like, but when you go to actual data, the electrical consumption is coming down because people are now using judiciously. so Assam, has, uh, our chairman, electricity board, has been asked to give presentation to all over the country. So it, uh, চিফ ছেক্ৰেটাৰী কনফাৰেন্স অসমত মানে ইণ্ডিয়াত হৈ থাকে বাট আছাম উইল বি চিলেক্টেড ফ'ৰ এংকৰ প্ৰেজেণ্টেশ্যন মাই ফাইনেন্স ছেক্ৰেটেৰি সমীৰ সিন্হা হেজ প্ৰেজেণ্টেড এবাউট দা টাৰ্ণ এৰাউণ্ড অফ ইকনমী নাও ৱেন আছাম হেজ গট দ'জ অপৰ্চুনিটি এণ্ড আছাম ইজ নাও কনচিডাৰ্ড এজ এ উইথ ভেৰি ভেৰি হিউজ ৰেস্পেক্ট ইফ ইউ গ' টু ইউ পি ইফ গো টু বেংলৰ ইফ ইউ গো টু হায়দৰাবাদ জাষ্ট আই এম ফ্ৰম আছাম ন' বডিজ লুক ইউ ফ্ৰম দেট আলফা পইণ্ট অফ ভিউ ফ্ৰম দেট এজিটেশ্যন পইণ্ট অফ ভিউ দে লুক এট ইউ চামবডি ডেট এজিফ ইউ আৰ কামিং ফ্ৰম এ ইমাৰ্জিং ষ্টেট চ' ডেফিনেটলি ইট দেৰ আৰ লট অফ চেঞ্জেছ হে ছেকেণ্ড প্লেছ তেইছজন যোৱাকালি সমাপ্ত হ'ল এতিয়া যদি আমি তেইছৰ ক্ৰাইম ফিগাৰ আমি চাব যাওঁ তেতিয়াহ'লে অসমত বৰ্তমান আমাৰ যিটো ক্ৰাইম এগেইনষ্ট ওমেন একৈছ চনত ত্ৰিছ হাজাৰ আছিলে যোৱা বছৰ ক্ৰাইম এগেইনষ্ট ৱমেন ইজ জাষ্ট ছেভেন থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফিফটি থ্ৰী তাৰমানে মহিলাৰ ওপৰত হোৱা বিভিন্ন আক্ৰমণ ধৰ্ষণ বলাৎকাৰ আন যিকোনো ইড হেৰ চনে ড্ৰাষ্টিক ৰিডাকশ্যন ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ট'টেল ক্ৰাইম এক লাখ তেত্ৰিছ হাজাৰ আছিল দুহেজাৰ একৈছ চনত এতিয়া ট'টেল ক্ৰাইম হেজ কাম ডাউন দিছ ইয়াৰ টু ছিক্সটি থ্ৰী থাউজেণ্ড ট'টেল ফিফটি পাৰ্চেণ্টতকৈ বেছি অসমত ক্ৰাইম কমি আহিলে আৰু আমাৰ পেণ্ডিং ইনভেষ্টিগেশ্যন এক লাখ তেত্ৰিছ হাজাৰ আছিলে এতিয়া চাৰ্জশ্বিট নিদিয়া বা ইনভেষ্টিগেশ্যন নোহোৱা পেণ্ডিং ইনভেষ্টিগেশ্যন নাও ইজ জাষ্ট ছাব্বিছ হাজাৰ আৰু যোৱা ঊনত্ৰিছ তাৰিখে আমি আৰু এটা কীৰ্তিমান স্থাপন কৰিছোঁ যে অসমৰ মাজুলী জিলাত এতিয়া এটাও কেছ পেণ্ডিং ইনভেষ্টিগেশ্যন নাই হাণ্ড্ৰেড পাৰ্চেণ্ট কেছেছ হেজ বিন ইনভেষ্টিগেটেড আইডাৰ চাৰ্জশ্বীট ফাইল অৰ এফ আৰ ছাবমিটেড দেৰ ইজ ন' পেণ্ডিং ইনভেষ্টিগেশ্যন কেইদিনমান আগতে আমি পাঁচশ আৰু আমি ছাব ইনস্পেক্টৰ ৰিক্ৰুট কৰিছো মই ভাবোঁ যে অসমত আমি বাই টু থাউজেণ্ড টুৱেণ্টি ছিক্স আমি এনেকুৱা এটা পৰ্যায় পাম যে বছৰৰ ক্ৰাইমখিনিহে আমাৰ ইনভেষ্টিগেট কৰি থাকিব থাকি যাব যিটো থ্ৰী মান্থ ষ্টেটুটৰি পিৰিয়ডত আমি চাৰ্জশ্বিট দিব লাগে উই আৰ ফাষ্ট প্ৰগ্ৰেছিং টুৱাৰ্ডছ ডেট অৰ্থাৎ আমাৰ কোনো মানুহৰ কোনো গোচৰ থানাত আৱদ্ধ হৈ নাথাকিব কনভিকশ্যন ৰেট আছিলে ছিক্স পাৰ্চেণ্ট অসমত দুহেজাৰ একৈছ চনত নাও কনভিকশ্যন ৰেট ইজ অলছো শ্বয়িং চিগনিফিকেণ্ট ইম্প্ৰুভমেণ্ট ইট হেজ গান টু ছেভেণ্টিন পাৰ্চেণ্ট বাট আৱাৰ লক্ষ্য বা আমাৰ যিটো এম্বিশ্যন ইজ টু টেক কনভিকশ্যন ৰেট টু ফৰ্টি পাৰ্চেণ্ট বাই টু থাউজেণ্ড টুৱেণ্টি ছিক্স আৰু উই আৰ প্ৰগ্ৰেছিং ৱেল যদি যোৱা বছৰটো আমি ড্ৰাগছ ৰিকভাৰীৰ আমি যদি আমি পজিশ্যনলৈকে চাব খোজো তেতিয়াহ'লে আমাৰ যোৱা বছৰ আমি অলমষ্ট হিৰ'ইন অসমত হাণ্ড্ৰেড ছিক্সটি ফ'ৰ কেজি আমি চিজ কৰিব পাৰিছোঁ ফাৰ্ষ্ট ইয়াৰ ছিক্সটি ছেভেন কেজি বাইছত এশ বাৰ কেজি আৰু যোৱা বছৰ এশ চৌষষ্ঠি কেজি হিৰইন আমি জব্দ কৰিবলৈ সক্ষম হৈছিলোঁ আৰু ড্ৰাগছৰ এগেইনষ্টত আমাৰ সংগ্ৰাম অব্যাহত আছিলে বছৰ বছর লগত জড়িত আমি পাঁচ হাজার ব্যক্তিক কৰিছিল করেছিল হাজার কেস আমি রেজিষ্টার আমাৰ আমার পুলিশের স্পেশাল টাস্ক ফোর্সেও এটা ফেক কারেন্সি গোল্ড স্মাগলার ডিলার্স এইবিল ক্রেক ডাউন কৰিছে আৰু মই ভাবু যে এই ক্ষেত্ৰত আমি যথেষ্ট সফলতা লাভ করছো আর লাভ পাৰি। যোৱা বছর আমি ট'টেল এশ তিনিজন চৰকাৰী বিষয়াক হাতে লোতে দুৰ্নীতি কৰা অৱস্থাত আমি গ্ৰেপ্তাৰ কৰিব পাৰিছিলোঁ অৰ্থাৎ আমাৰ কৰাপশ্যনৰ ওপৰতো আমাৰ যিটো সংগ্ৰাম সেইটো আমাৰ চলি আছিলে আৰু যোৱা বছৰ আমি যেতিয়া চৰকাৰী বিষয়াসকলক হাতে লোটে ধৰিছিলোঁ তেওঁলোকৰ ঘৰৰ পৰা উই কুড ৰিকভাৰ ফ'ৰ পইণ্ট থাৰ্টি থ্ৰী ক্ৰৰ্ছ অৱ ৰুপিজ এশ তিনিজন গভমেণ্ট অফিচাৰ বা বিষয়া কৰ্মচাৰীক আমি ট্ৰেপ কেছত আমি ধৰিব পাৰিছিলোঁ এন উই ৰিকভাৰ ফ'ৰ পইণ্ট থাৰ্টি থ্ৰী ক'ৰ্ছ চাইল্ড মেৰেজৰ এগেইনষ্টত আমি যথেষ্ট কাম কৰিছিলোঁ এতিয়া আমি ভাবোঁ যে অসমত চাইল্ড মেৰেজ বহুত কমি গৈছে আৰু তাৰ কাৰণে আমি ইণ্ডিয়ান ইনষ্টিটিউট অব পপুলেশ্যন ছাইন্সক আমি নতুনকৈ মাতিছো অসমত এটা ছাৰ্ভে কৰাৰ কাৰণে যাতে আমাক এটা তেওঁলোকে পৰিসংখ্যা দিব পাৰে যে দুবাৰকৈ ক্ৰেক ডাউনৰ পিছত আমি কি পৰ্যায়ত আহি উপনীত হৈছো পৰেশ বৰুৱা ডাঙৰীয়াৰ লগত মই তিনি মাহ ছমাহত ফোনতো কথা পাতি থাকো আৰু সংবাদৰ কোনো কমি নাই তেওঁৰ লগত এভৰি থ্ৰী মান্থ এভৰি ফ'ৰ মান্থ মই এতিয়াও ভাবি থৈছো যে নেক্সট ছয় সাত দিনত এবাৰ কথা পাতিম চ' অসমৰ মুখ্যমন্ত্ৰী আগত তেওঁৰ লগত কথা পতা নাছিল চ' নাও আই টক টু হিম ডিৰেক্টলি পাই কি কথা আছে কওক ময়ো আপোনাৰ কথাখিনি ক'ম আপুনিও মোৰ কথা ক'ম পৰেশ বৰুৱাৰ অসমক যে ভাল পায় তাৰ ওপৰত মোৰ ডাউট নাই কিন্তু ইয়াত আহিলে তেখেতে গম পাব যে অসমৰ পৰিৱেশটো ক'ৰ পৰা প্ৰব্লেমেটিক হৈ আছে নাও ইন এণ্টেয়াৰ আলফা চাৰ্টাৰ দা ইলিগেল ইমিগ্ৰেণ্টছ ফ্ৰম বাংলাদেশ ইজ নট বিং ৰিকগনাইজ এজ এ প্ৰব্লেম এতিয়া যদি আমি স্বাধীন অসম ল'ব লাগে আৰু স্বাধীন অসমত যদি অসমীয়া মানুহ এজনে মুখ্যমন্ত্ৰী হ'ব নোৱাৰে এইখন স্বাধীন অসমৰ কি ভেলু আছে সেইকাৰণে মই মই মনত সদায় মোৰ এটা ধাৰণা যে ত্ৰিছ বছৰ আগত যিজন পৰেশ বৰুৱা অসমৰ পৰা ওলাই গৈছিল তেওঁ যদি ত্ৰিছ বছৰ পিছত অসমত আহে তেওঁৰ চাৰ্টাৰ অফ ডিমাণ্ড নিজে নিজে চেঞ্জ হৈ যাব কাৰণ আজি ধুবুৰীত গৈ কোনখন স্বাধীন অসম ল'ব মান কাছাৰত গৈ কোনখন স্বাধীন অসম ল'ব আজি আপুনি এইকাৰণে মই ভাবো যে উই হেভ বিলিভ ডেট কনষ্টেণ্ট ডিছকাশ্যন নিগ'চিয়েচন এণ্ড অপেনিং আপ চেনেলছ উইথ পৰেশ বৰুৱা আজি নহয় কালি আমাক ৰিজাল্ট দিব সেইকাৰণে মই আগতে মন্ত্ৰীয়ে ফোন কৰিলে সেই আই বি কলি নাই এছ বি কলি নে নাই মই কৈছো চবেই কথা পাতিব আগতে আই হেভ আই আই ইনফৰ্ম আই বি ডেট আই হেভ আক্স আই অল মিনিষ্টাৰ অল এম এল এ অল পিপল টু টক উইথ হিম তেওঁ ক'ব ফোনত যে আজি আমাৰ ইয়াত এখন মেডিকেল কলেজ হৈ গ'ল আজি আমাৰ ইয়াত নতুন ৰাস্তা এটা হৈ গ'ল হি মাষ্ট ন' দেট আছাম ইজ চেইঞ্জিং কাৰণ তেওঁতো য'ত আছে তাৰ পৰা অসমখন দুই এজন ফোন যাক কৰে সেই ফোন কৰা মানুহকেইজনেও স্বাধীন অসমৰ সপোন দেখে কিন্তু যদি আপোনাকো ফোন কৰে মোকো ফোন কৰে সকলোকে ফোন কৰে কথা পাতে মই পুলিচকো কৈছোঁ যে কাৰোবাৰ লগত পৰেশ বৰুৱাই ফোনত কথা পাতিলে ডণ্ট ট্ৰেক হিম লেড হিম স্পীক টু এটলিষ্ট টেন থাউজেণ্ড পিপল ইন আছাম তেওঁ গম পাব যে অসমৰ মানুহৰ মানসিকতা ক'ত অসমৰ মানুহৰ কষ্টটো ক'ত অসমৰ মানুহৰ বেদনা ক'ত অসমৰ মানুহে কি বিচাৰিছে আজি গোটেই নতুন অসমীয়া ল'ৰাবিলাকে আমাক কি লিখে যে দাদা যেনে তেনে অসমত আই টি ইণ্ডাষ্ট্ৰী এটা আনক কোনেওতো হোৱাটছআপ নিদিয়ে যে স্বাধীন অসম আনক বুলি সেইকাৰণে মই ভাবোঁ যে নাইণ্টি পাৰ্চেণ্ট অফ দা আলফা ড'জ হু ফৰ্ম আলফা হেজ কাম টু নিগছিয়েচন এটা বহুত দিনৰ পৰা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগত এটা কথা চলি আছে যে আলফাৰ আন্দোলনত মৰা আলফাৰ কেডাৰসকলৰ ফেমিলিক আমি কিবা এটা সাহায্য দিব লাগেনে নাই নাও তেওঁলোকে কয় এইবিলাকতো মিলিটেণ্ট আছিল তেওঁলোকৰ ল'ৰা ছোৱালীক কেনেকে আমি সাহায্য দিম মোৰ আৰ্গুমেণ্টটো হল তেওঁলোক মিলিটেণ্ট আছিল কিন্তু লগত অসম প্ৰেমীও আছিল ৰাস্তা ভুল হ'ব পাৰে কিন্তু অসমক ভাল পাইহে গৈছিল গতিকে সেই তিনি হাজাৰ ফেমিলিৰ পৰিয়ালক আমি যদি সকলোকে কিবা দি পেলাই চামাহ ৰিহেবিলেট কৰিছোঁ তেওঁলোকক আমি ৰিহেবিলেট কৰিব পাৰোঁনে নাই এইবাৰো আলফাৰ প্ৰতকে ডিমাণ্ড কৰিছিল দিল্লীয়ে অন টেকনিকেল গ্ৰাউণ্ড মোক ক'লে যে ইউ ডিচাইড আমি নকৰোঁ একো কিন্তু আই থিংক আমি যেতিয়া ৰিচ আউট কৰিম আজি ধৰক মই এটা নামে ল'লোঁ যে ছাপ ৰাজেন শৰ্মাই নলবাৰীত বহুদিন আগতে মৰি গৈছিল ন তেওঁৰ পৰিয়ালটোৰ ঘৰত আমিতো উপস্থিত হ'ব লাগিব আলফাৰ মিলিটেণ্ট বুলি মাইনাছ কৰি থ'লে নহ'ব চ' উই হেভ টেকেন ডেট লিষ্ট অফ টু থাউজেণ্ড ওৱান টু থাউজেণ্ড ওৱান হাণ্ড্ৰেড অসমীয়া যুৱকৰো নাম আমি লৈছো যাৰ যোনে এজ আলফা মৰিছে সাতশ পুলিচ মৰিছে সকলোৰে ঘৰত এতিয়া আমি একোটাকৈ চাকৰি দিলোগৈ ফাইনেলি দিছ ইয়াৰ চাৰে চাৰি হাজাৰ ইন'চেণ্ট মানুহ মৰিছিল তেওঁলোকক আমি কম্পেনচেশ্যন বিভিন্ন পৰ্যায়ত দিছো মই ভাবোঁ যে এই কথাবিলাক পৰেশ বৰুৱাই গম পাই গৈ থাকিলে ডেফিনেটলি হি উইল বি এ চেইঞ্জ পাৰ্চন সেইকাৰণে মই কোনো মোক স্বাধীন অসম ভুল ডিমাণ্ড পৰেশ বৰুৱা আহিলে গুলীয়াই দিম মাৰি দিম আই এম নট অন ডেট পুলিচ আৰ্মীয়ে যি কৰে কৰি থাকিব ডেট ইজ দেয়াৰ জব বাট এজ এ পলিটিকেল হেড অব দি ষ্টেট মাই জব ইজ টু ৰিচ হাউ আই ৱান টু ৰিচ আউট টু হিম এতিয়া কোনোবাই গ্ৰেনেড মাৰিলে পুলিচেতো একশ্যন ল'ব লাগিব মই পুলিচক হাক নিদিওঁ যে ইউ ষ্টপ অপাৰেচন এগেইনষ্ট আলফা দেট ইজ বিয়ণ্ড মাই জুৰিডিকশ্যন আই উইল নট ছে আৰ্মি ডেট ইউ ডোন ডু অপাৰেচন এগেনষ্ট আলফা কিন্তু মই ভাবোঁ যে পৰেশ বৰুৱা মাছ ন' এবাউট দ্য চেঞ্জিং ৰিয়েলিটি অফ আছাম এতিয়া অসমৰ ভয় ক'ৰ পৰা আমিতো দিল্লীক ভয় নকৰোঁ এতিয়াতো দিল্লী আমাৰ হাততে আছে এতিয়া আমি কাক ভয় কৰোঁ বাংলাদেশৰ পৰা অহা নতুন অতিথিখিনিকহে আমি ভয় কৰো গতিকে এই কথাবিলাক আমি খোলা খুলিকৈ তেওঁৰ লগত পাতিব লাগে আৰু মইতো ভাবো তেওঁক যোনেই ফোন কৰে তেওঁৱেই তেওঁক ৰিকুৱেষ্ট কৰিব লাগে যে দাদা অসমখন চেঞ্জ হৈছে আপুনি আহি যাওক সেইকাৰণে মই লাগি আছো যে তেওঁক যেনে তেনে অসমত এটলিষ্ট ফিফটিন ডেইজৰ কাৰণে আহকচোন দুই হাজাৰ চৌব্বিছ বৰ্ষটোত আমি কেইবাটাও নতুন কাম কৰিব খুজিছোঁ এটা হৈছে যে অসমৰ ৰোড নেটৱৰ্ক আমি তিনি হাজাৰ কিলোমিটাৰ ৰোড নেটৱৰ্ক আমি হাতত লৈছোঁ যাক আমি নেশ্যনেল হাইৱে ষ্টেণ্ডাৰ্ডলৈকে আমি কনভাৰ্ট কৰিম মই আপোনালোকক আমি দি দিম যে যিকেইটা ৰাস্তা আমি হাতত লৈছোঁ যে থ্ৰী থাউজেণ্ড আমি ৰোড ষ্টেটৰ ৰোড উইল কনভাৰ্ট ইট টু দ্য নেশ্যনেল হাইৱে ষ্টেণ্ডাৰ্ড অৰ্থাৎ টেন মিটাৰ আমি ডেষ্টলৈকে লেংথটো আৰু ব্ৰেথটো আমি টেন মিটাৰলৈকে লৈ যাব খুজিছোঁ ইউজুৱেলি ষ্টেট হাইৱেৰ ৰোড লেংথ হৈছে ফাইভ পইণ্ট থ্ৰী বহলটো ফাইভ পইণ্ট থ্ৰীত আমি কাম কৰোঁ এইবিলাক আমি দহ মিটাৰলৈকে আমি ডাঙৰ কৰিব খুজিছোঁ এই বছৰ অসমত আৰু দুখন মেডিকেল কলেজৰ কাম আৰম্ভ হ'ব ডিব্ৰুগড় আৰু শিৱসাগৰ আৰু কৰিমগঞ্জত নখন নতুন নাৰ্ছিং কলেজ হ'ব কেইবাখনো কেইবাখনো ল কলেজ কেইবাখনো বি এড কলেজ একাডেমিক ইনফ্ৰাষ্ট্ৰাকচাৰ বহুত বৃদ্ধি হ'ব এই বছৰটোত আমি এশখন আৰু চাহ বাগিচাত আমি বিদ্যালয় কৰিম আৰু এই বছৰটোত আমি এটা ডাঙৰ ফ্লেগশ্বিপ স্কীম লৈছোঁ যে আঠ কোটি টকাকৈ খৰচ কৰি অসমৰ হাইস্কুলসমূহক আমি সম্পূৰ্ণ এটা নতুন ৰূপ দিব খুজিছোঁ দুশখন স্কুল আমি এপ্ৰিল মাহত ফেব্ৰুৱাৰী মাহৰ পৰা দুশখন স্কুলৰ নিৰ্মাণ কাম হাতত ল'ম আমি অলৰেডি বিডিং টেণ্ডাৰ চব কমপ্লিট হৈ গ'ল লাহে লাহে আমাৰ উদ্দেশ্য আছে যে এই বছৰ আৰু দুশ আৰু দুশ প্ৰতি বছৰে দুশ দুশকৈ স্কুল লৈ পেলাই আমি অসমৰ গোটেই স্কুল ইনফ্ৰাষ্ট্ৰাকচাৰটোক আমি চেঞ্জ কৰিব খুজিছোঁ যাতে একেবাৰে মডাৰ্ণ স্কুল বিল্ডিং আমি বনাব পাৰোঁ এই ক্ষেত্ৰত আমাৰ মই ভাবোঁ ই এটা বহুত ডাঙৰ কাম হ'ব আৰু ইমিডিয়েটলি ছাব্বিছ চনৰ আগতে আমি ফাইভ হাণ্ড্ৰেড স্কুল আমি বনাবৰ বাবে সিদ্ধান্ত হাতত লৈছোঁ টু হাণ্ড্ৰেড উইল ষ্টাৰ্ট ৱৰ্ক এই দুই এদিনৰ ভিতৰতে আমি দুশখন স্কুলৰ আমি কাম কৰিম

টু থাউজেন্ড টুয়েন্টি উইল কমপ্লিট দ্য কমপ্লিট আলফাৰ লগত ভাৰত ভারত যি আমাৰ চুক্তি হল তাৰ বিষয়ে দুটা পয়েন্ট এই চুক্তিখনৰ দুটা দিক রাইজর মানে দৃষ্টিকে আনিম যে নাকি শিলঞ্জীয়াৰ যিটো অধিকাৰৰ কথা আমি কৰি আছিলোঁ কৈ আছিলোঁ সেইটো আমাৰ বহুদিনলৈ অব্যাহত থাকিব দুই হাজাৰ তেইছ চনত আটাইতকৈ ডাঙৰ প্ৰাপ্তি আছিলে ডিলিমিটেশ্যন ডিলিমিটেশ্যন ৱাজ কেৰিড আউট বাই ইলেকশ্যন কমিশ্যন কেনেকৈ কেৰিড আউট হ'ল কি হ'ল কি প্ৰক্ৰিয়া ল'লে তাত আমাৰ কমেণ্ট নাই আমাৰ কমেণ্টটো হ'ল আউটকাম যে হোৱাট ৱাজ দ্য আউটকাম যদি আমি আউটকাম চাব যাওঁ তেতিয়াহ'লে নাইণ্টি ছিক্স চিট অসমীয়া মানুহৰ বাবে সুৰক্ষিত হয় কোন জিকিব বেলেগ কথা বিজেপি কংগ্ৰেছ এ জি পি কোন জিকিব বেলেগ কথা নাইণ্টি ছিক্স চিটত এতিয়া কেৱল শ শ বছৰ ধৰি অসমত বাস কৰা অসমীয়া লোকহে ইলেকশ্যনত জিকিব পাৰিব বাকী কোনো জিকিব নোৱাৰে এইটো হ'ল প্ৰাপ্তি যিটো নেকি ইমান দিন অসম আন্দোলন আদিৰ এটা মই ইন নচনেল পৰিসমাপ্তি বুলি ক'ম যে ৰাজনৈতিক অধিকাৰ এশ ছাব্বিছটা চিটৰ সাতান্নব্বৈটা চিটত আঠান্নব্বৈটা চিটত ছিয়ান্নব্বৈটা চিটত ইন ডেট ৰেঞ্জ খালি অসমত এশ দুশ তিনিশ বছৰ জুৰি বাস কৰা অসমীয়া মানুহে ইলেকশ্যনত জিকিব পাৰিব তেনেকৈ বৰাক উপত্যকাটো বাৰটা চিটৰ ভিতৰত বৰাক উপত্যকাটো বৰাক উপত্যকা খিলঞ্জীয়া লোকে আঠটা চিটত তেওঁলোকে জিকিব পাৰিব গতিকে এটা ট'টেল এমাউণ্ট যদি বৰাক আৰু ব্ৰহ্মপুত্ৰৰ খিলঞ্জীয়া আমি যোগ কৰোঁ দেন ইট ইজ হাণ্ড্ৰেড ছিক্স এশ ছয়টা চিট অসম আৰু বৰাক খিলঞ্জীয়া জাতিৰ বাবে সুৰক্ষিত হয় আৰু যদি আমি ব্ৰহ্মপুত্ৰ ভেলী আৰু বৰাক আৰু যদি ব্ৰহ্মপুত্ৰ ভেলী বুলি কওঁ নাইণ্টি ছেভেন চিট নাইণ্টি ছেভেন এইট ছিক্স কাৰণ কেইটামান চিটত দুই তিনি হাজাৰৰ অলপ খেলি মেলি থাকে এট দ্য ৰেঞ্জ অব নাইণ্টি ছিক্স টু নাইণ্টি এইট সুৰক্ষিত হয় অসমীয়া লোকৰ বাবে ইলেকশ্যন কমিশ্যন ধন্যবাদৰ পাত্ৰ যিটো আলফা ৰেকৰ্ড হ'ল তাত দুটা ডাঙৰ পইণ্ট আহিলে যে এইবাৰ ডিলিমিটেশ্যনৰ যি মূল প্ৰিন্সিপল আছিল নেক্সট ডিলিমিটেশ্যনতো এই প্ৰিন্সিপলে মেইনটেইন কৰিব লাগিব গতিকে যিসকলে আলফাই কি পালে বুলি প্ৰশ্ন কৰে ডেফিনেটলি স্বাধীন অসম কোনো বিচৰাই নাছিলে গতিকে স্বাধীন অসম পোৱাটো সেইটো কোনেও পাবও নোৱাৰে সম্ভৱো নহয় গতিকে সেইটোতো আউট অফ কুৱেশ্যন কিন্তু খিলঞ্জীয়াৰ অধিকাৰ নিৰ্বাচনী আয়োগে ফাৰ্ষ্ট ষ্টেজত সুৰক্ষিত কৰিলে ছেকেণ্ড ষ্টেজত আলফাৰ ৰেকৰ্ডখনে যে যি প্ৰিন্সিপল দুহেজাৰ তেইছত ব্যৱহাৰ কৰা হ'ল ভৱিষ্যতেও একেই প্ৰিন্সিপল ব্যৱহাৰ কৰিব লাগিব দেশত যি প্ৰিন্সিপল হয় হ'ব কিন্তু অসমৰ প্ৰিন্সিপুল তেইছৰ ডিলিমিটেশ্যনৰ প্ৰিন্সিপুল হ'ব আমি যদি একৰ্ডখন চাওঁ যে এই ক্লছটোৱে অসমক ৰাজনৈতিকভাৱে অন্তত নেক্সট থাৰ্টি ফৰ্টি ইয়াৰ্ছ সুৰক্ষিত কৰি পেলাব দ্বিতীয়তে ইয়াত ডাঙৰ কথা এটা আলফা ৰেকৰ্ডত কোৱা হ'ল যে জনিয়াৰ পৰা মানুহ আহি বৰপেটাৰ ভোটাৰ হ'ব নোৱাৰিব সাধাৰণতে কি হয় যে একোটা যদি সমষ্টি আপোনালোকে যে চেম্পল হিচাপে ধৰে যে প্ৰথম ৰূপহীটো অসমীয়াৰ হাতৰ পৰা গুচি যায় ৰূপহীৰ পৰা লাহেকৈ মানুহ নগাঁৱৰ ফৰেষ্টত সোমাই যায় নগাঁৱৰ চৰকাৰী মাটিত সোমাই যায় নগাঁওটো ইন পিৰিয়ড অফ টুৱেণ্টি ইয়াৰ্ছ বেয়া হৈ যায় যেনেকৈ তেজপুৰৰ এটা বৰচলা সমষ্টি ঢিং আৰু ৰূপহীৰ পৰা ফালৰ পৰা বৰচলাৰ বনভূমি দখল কৰে আৰু ঢিং আৰু ৰূপহীৰ এক্সিট মেন পাৱাৰটোৱে আহি বৰচলা সমষ্টিটো বেয়া কৰি দিয়ে তেনেকৈ লখিমপুৰৰ পৰা কি হয় যে নাও বৈচাৰ যিটো এক্সেছ মেন পাৱাৰ হৈ যায় এটা সময়ত লখিমপুৰৰ খালী মাটিলৈকে ঘূৰি আহে আৰু লখিমপুৰত জনবিন্যাসটো সলনি কৰি দিয়ে আলফা ৰেকৰ্ডখনত এইবাৰ কোৱা হৈছে যে কোনো মানুহ ফৰেষ্টৰ মাটি আদি দখল কৰি নতুন সমষ্টিৰ ভোটাৰ লিষ্টত নাম ল'ব নোৱাৰে হি হেজ টু বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট বাই পাৰ্চেজিং লেণ্ড অৰ আদাৰ ছাবষ্টেঞ্চিয়েল ইণ্টাৰেষ্ট মই যদি আজি গুৱাহাটীৰ এজন ভোটাৰ হ'ব খোজো মই গুৱাহাটীত আহি মাটি কিনিব লাগিব নহ'লে গুৱাহাটীত চৰকাৰী চাকৰি কৰিব লাগিব নহ'লে লিষ্ট দি লৈ গুৱাহাটীত পাৰ্মানেণ্ট ভোটাধিকাৰ মানে আই হেভ টু একুৱাৰ্ড এ অৰ্ডিনাৰী ৰেচিডেঞ্চি ইয়াৰ ওপৰত আৰু ডিছকাশ্যন হ'ব যে কি কি বুলি ক'লে আমি নতুন সমষ্টিৰ ভোটাধিকাৰ ল'ব পাৰিম তাৰ ওপৰত আৰু বিশ্লেষণ হ'ব কিন্তু আলফাৰ ৰেকৰ্ডত দুটা পইণ্ট যে ডিলিমিটেশ্যনৰ প্ৰিন্সিপল উইল বি মেইনটেইন ইন দ্য নেক্সট ডিলিমিটেশ্যন অলছো আৰু অৰ্ডিনাৰিলি ইউ কেনট চেঞ্জ দ্য ভোটাৰ নাম্বাৰ ফ্ৰম ওৱান কনষ্টিটুৱেঞ্চি টু আনাডাৰ কনষ্টিটুৱেঞ্চি এতিয়া হাজুটো যদি লাহে লাহে বেয়া হৈ আছে হাজুৰ পৰা গৈ বৰক্ষেত্ৰীত কেনে অসমত কি হৈছিলে বৰক্ষেত্ৰীটো বেয়া হল বৰক্ষেত্ৰীৰ পৰা লাহেকৈ হাজোটো বেয়া হৈ গল কেনেকে হাজোটো বেয়া হৈ গ'ল কাৰণ হাজোত চৰকাৰী মাটি আছিল চৰ আছিলে গতিকে বৰক্ষেত্ৰীৰ পৰা যোনেই মানুহ আহিলে তাৰ হাজোৰ ভোটাৰ লিষ্টত নাম লিখিয়াই দিলে বৰক্ষেত্ৰীত কমপ্লিট কৰি ললে কৈ হাজুলৈকে আহিলে এতিয়া চৰকাৰী মাটি দখল কৰি থাকিলে বা বনভূমি দখল কৰিলে অৰ্ডিনাৰিলি ভোটাৰ ভোটৰ নামটো আপুনি চেঞ্জ কৰিব নোৱাৰে আপুনি ভোটাৰ হব কিন্তু অৰিজিনেল সমষ্টিটোত ভোটাৰ হৈ থাকিব ভোটাৰ অধিকাৰ আপোনাৰ কটা নাযায় বাট ইট উইল বি ইন ইউৰ অৰিজিনেল কনষ্টিটুৱেঞ্চি চেঙাৰ পৰা সি গুৱাহাটীত ভোটাধিকাৰ হ'ব নোৱাৰে সি চেঙাতে থাকিব লাগিব ভোট লৈ মানকাছাৰৰ পৰা সি সি হাজোত থাকিব নোৱাৰে মানকাচাৰতে থাকিব লাগিব যেতিয়ালৈকে হাজোত বিয়া বাৰু মেদী পট্টা আদি লৈ কেৰেক্টাৰিষ্টিক লোকসভাত পাছ হ'ব গোটেইকেইটা কেৰেক্টাৰিষ্টিক যদি সি একোৱাৰ কৰিব নোৱাৰে চ' অসমীয়া জাতিৰ ৰাজনৈতিক সংৰক্ষণত ইয়াতকৈ ডাঙৰ হিউজ এচিভমেণ্ট কেতিয়াও হোৱা নাই চ' মই আলফাৰ প্ৰটক ফেকশ্যনক ধন্যবাদ জনাম যে যি কাম আমি বহুত ক্লছ ছিক্স অমুক তমুক বহুত কৰি কৰিও আমি কৰিব পৰা নাছিলোঁ দে হেভ এচিভ ডিট ইন ওৱান ষ্ট্ৰ'ক মূল্যায়ন হোৱা নাই কাৰণ আমাৰ মানুহে ভাবিছে স্বাধীনতা ডিমাণ্ড কৰিছিল স্বাধীনতা কেনেকৈ পাব নাপালেই দেখোন একো কাৰণ আমিতো স্বাধীনতা নিদিওঁ সেইটো আমাৰ সমস্যাও নহয় আমি বিচৰাও নাই আৰু কোনো মানুহে ভাৰতৰ পৰা ওলাইও যাব খোজা নাই গতিকে ইন ডেট কণ্টেক্স যদি কোনোবা একৰ্ডখন চাব যায় তাত একো নাপাব কিন্তু যদি অসমীয়া মানুহৰ সুৰক্ষাৰ দিশৰ পৰা যদি একৰ্ডখন চাব যায় দিছ ইজ দ্য ফাইনেল চলিউচন ইণ্ডিয়ান ডেমক্ৰেছিৰ ভিতৰত থাকিলে বা যদি আমি মানুহক ট্ৰাকত ভৰাই বাংলাদেশ পঠাই দিব পৰা আইন নোহোৱালৈকে দিছ ইজ দ্য ফাইনেল চলিউচন আৰুতো একো চলিউচন নাই আমিতো এইটো কৰিব নোৱাৰোঁ যে ট্ৰেইন এখন ৰখাই দিলোঁ মানুহক ট্ৰেইনত উঠাই দিলোঁ বাংলাদেশ পঠাই দিলোঁ সেইটোতো হ'ব নোৱাৰে উইডিন দ্য কনষ্টিটিউচনেল লিমিট অসমীয়া মানুহে পাব পৰা হায়েষ্ট লেভেল অফ প্ৰটেকশ্যন দিছ একৰ্ড হেজ এনচিউ ফাইনেলি দুটা আৰু ক্লজ আছে এটা হ'ল লেণ্ড লেণ্ডৰ ক্ষেত্ৰতো এই একৰ্ডখনে এটা নতুন দৃষ্টিভংগী আনিলে যে বৰপেটা সত্ৰৰ পাঁচ কিলোমিটাৰ দূৰত কোনো বেলেগ মানুহে মাটি কিনিব নোৱাৰে মাজুলীত বেলেগ মানুহে মাটি কিনিব নোৱাৰে অসমৰ মন্দিৰ নামঘৰ সত্ৰৰ ইয়াৰ পাঁচ কিলোমিটাৰৰ ভিতৰত বেলেগ মানুহে মাটি কিনিব নোৱাৰে ইভেন বিপ্লৱ শৰ্মা কমিটিয়ে যিমান এগ্ৰেচিভ কথা কৈছিল লেণ্ডৰ ক্ষেত্ৰত এই চুক্তিখনে তাতকৈ হাণ্ড্ৰেড পাৰ্চেণ্ট ওপৰলৈকে উঠি গ'ল এতিয়া আমি এচেম্বলিত এটা এটাকৈ আমি বিলবোৰ আনি থাকিম আৰু বেল্ট এণ্ড ব্লক অকল ট্ৰাইবেল বেল্ট এণ্ড ব্লক নহ'ব জেনেৰেল মানুহৰো বেল্ট এণ্ড ব্লক হ'ব দিছ একৰ্ড হেজ এনচিয় যদি কোনোবা জেনেৰেল মানুহে একেলগে বহি কয় যে আমাক ইয়াত বেল্ট এটা বনাই দিয়ক উই কেন ক্ৰিয়েট এ বেল্ট নাও যে চানমাৰি ইজ এ বেল্ট যে এই চানমাৰী বেল্টত চানমাৰীৰ বাহিৰৰ মানুহে মাটি কিনিব নোৱাৰে আনলে যি যে এছ চি এছ চি অৰ সেই বেল্টটোৰ যদি মূল বাসিন্দা নহয় গতিকে এই একৰ্ডখনে অসমলৈ ভাবিব নোৱাৰা সুৰক্ষা অসমীয়া মানুহলৈকে ভাবিব নোৱাৰা সুৰক্ষা এই একৰ্ডখনে কঢ়িয়াই আনিলে মই প্ৰটক ফেকশ্যনকো ধন্যবাদ জনাম মোদী ডাঙৰীয়া অমিত শ্বাহ ডাঙৰীয়াক ক্লছ ছিক্সৰ ৰিপৰ্ট উলিয়াওক এটা এটাকৈ ক'ৰবাত যদি কৈছিল ছেভেণ্টি ছিক্স পাৰ্চেণ্ট আমি এইট্টি পাৰ্চেণ্ট এচিভ কৰিছো বেল্ট এণ্ড ব্লকৰ কনচেপ্ট ট্ৰাইবেল বেল্ট এণ্ড ব্লকৰ পৰা উই হেভ ক্ৰিয়েটেড জেনেৰেল বেল্ট এণ্ড ব্লক যে এতিয়া যদি কয় যে মহাভৈৰৱ অঞ্চলটো বেল্ট এণ্ড ব্লক কৰি দিব লাগে পাব্লিকে খালি ডিমাণ্ড কৰিলেই হল যে মোৰ বৰপেটাখন বেল্ট এণ্ড ব্লক কৰি দিব লাগে তাত জনজাতীয় লোক থাকিব নাথাকিব ইছ্যু নহয় ইভেন জেনেৰেল মানুহৰ কাৰণে বেল্ট এণ্ড ব্লক কেন বি ক্ৰিয়েটেড চ' ইট হেজ গান মাছ মাছ বিয়ণ্ড ক্লছ ছিক্স কমিটি এতিয়া কোনোবাই যদি ভাবে যে মই স্বাধীন বিচাৰিছিলোঁ স্বাধীন বিচাৰি তিনি হাজাৰ ল'ৰা আমি মৃত্যু হ'লো কি পালো সেইটোতো তিনি হাজাৰ নহয় অসমীয়াই আৰু যুদ্ধ কৰিলেও স্বাধীন নাপাওঁ আমাৰ মেইন দাবী এইটো আছিল যে খিলঞ্জীয়াৰ সুৰক্ষা মাটি পলিটিকেল লেণ্ড এণ্ড পলিটিকেল দুইটাৰ সুৰক্ষাৰ ক্ষেত্ৰত এই একৰ্ডখনে হায়েষ্ট লেভেলৰ কাম কৰিবলৈ সক্ষম হৈছে আৰু মই ভাবোঁ যে একৰ্ডখন খুব ভাল কৰি পঢ়িলে তাৰ যিবিলাক আমি যেতিয়া ডিমিষ্টিফাইড কৰি গৈ থাকিম কাৰণ ইয়াত একৰ্ডটোতো পূৰা তিনি লাইন লিখা থাকিব এতিয়া এচেম্বলিত আইনবিলাক আমি আনিব লাগিব গতিকে আমি বৰপেটাত যদি এই একৰ্ডখন বিছ বছৰ আগত হ'লহেঁতেন বৰপেটাৰ জন বিন্যাস কেতিয়াও সলনি নহ'লহেঁতেন এই একৰ্ডখন যদি আজিৰ পৰা দহ বছৰ আগত হ'লহেঁতেন সুন্দৰ দিয়া সত্ৰ জনবিন্যাস পৰিৱৰ্তন নহ'লহেঁতেন গতিকে আজি এই একৰ্ডখনে এটা ভাবিব নোৱাৰা অসমীয়া মানুহৰ বাবে সুৰক্ষাৰ কবচ লৈ আহিলে আৰু হুৱেন আই ছেড আছামিছ আমি খুব নেৰু হ'ব খোজা নাই যোনে অসমত যুগ যুগ ধৰি বাস কৰি আছে উই আৰ ৰিকগনাইজিং এভৰিবডি এজ এ আছামিছ আৰু আমি খুব সুন্দৰ কৰি ইয়াত আগুৱাই যাব পাৰিছো আৰু এটা আমাৰ ডাঙৰ ইয়াত এটা আমি একৰ্ডখখনৰ জৰিয়তে পাব সক্ষম হৈছো সেইটো হ'ল ইমান দিন অ' বি চি ৰিজাৰ্ভেশ্যন পঞ্চায়ত আৰু মিউনিচিপালিটিত নাছিলে এই একৰ্ডখনৰ জৰিয়তে এটলিষ্ট মৰাণ মটক কোচ ৰাজবংশী আহোম এ লাৰ্জ ৰিপ্ৰেজেণ্টেশ্যন কেন বি ডেয়াৰ ইন পঞ্চায়ত এণ্ড মিউনিচিপালিটি তাৰ উপৰিও ডেৰ লাখ কোটি টকা অসমত নিৱেশ হ'ব আমি যদি চাওঁ যে এটা স্তীমিত হৈ যোৱা আন্দোলন এটাক চুক্তিৰ জৰিয়তে জীৱন্ত কৰি অসমীয়া মানুহক সুৰক্ষা দিয়াৰ কাৰণে মোদী ডাঙৰীয়া হেছু যেন দিছ ৰেকৰ্ড এজ এ ইনষ্ট্ৰুমেণ্ট যদি আপোনালোকে কয় যে আজি প্ৰটকৰ লগত কোনো চুক্তি কৰাৰ কোনো প্ৰাসংগিকতাই নাছিলে এটা স্তীমিত হৈ যোৱা এটা এডুটেশ্যন আছিলে বাট আমি কনচিয়াছলি চেণ্ট্ৰেল গভমেণ্ট এণ্ড ষ্টেট গভৰ্ণমেণ্ট হেজ ডিচাইডেড টু এক্টিভেট যে স্তীমিত হৈ যোৱা বস্তু এটাক আমি আকৌ উজ্জীৱিত কৰিম যাতে অসমীয়া মানুহৰ স্বাৰ্থত আমি তাক ব্যৱহাৰ কৰিব পাৰোঁ যদি কোনোবাই কয় যে অৰবিন্দ ৰাজখুৱাই কি পাব অনুপ চেতিয়াই কি পাব দে আৰ নট ইন পাব্লিক লাইফ ফৰ লাষ্ট ফৰ্টিন ইয়াৰ্ছ যেতিয়া অনুপ চেতিয়াই কথাটো কৈছিল কোনোবাই তাৰ বিপৰীত ব্যাখ্যা দিছিলে দে আৰ আউট অফ পিপুল মাইণ্ডচেট তেওঁলোকে না বন্দুক চলাইছে না গুলী চলাইছে নে আন্দোলন কৰিছে না পাব্লিকলি এক্টিভ আছে দে হেভ টেকেন এ ডিফাৰেণ্ট লাইফ তেওঁলোকক লাগিছিল ৰিহেবিলিটেশ্যন যে আমাক ল'ৰা ছোৱালীকেইটাক ৰিহেবিলেট কৰক আমি নিজৰ জেগালৈ গুচি যাওঁ কিন্তু মোদী ডাঙৰীয়া আৰু অমিত শ্বাহ ডাঙৰীয়াই স্তীমিত হৈ যোৱা এটা আন্দোলনত আমি উজ্জীৱিত কৰি উই ক্ৰিয়েটেড দিছ একৰ্ড এজ এ ইনষ্ট্ৰুমেণ্ট যে একৰ্ডখন নহ'লে আমি এইবিলাক কৰিব নোৱাৰোঁ উই মেক ইট এ ইনষ্ট্ৰুমেণ্ট টু চিকিউৰ দ্যা ফিউচাৰ অফ দ্য পিপুল অফ আছাম গতিকে মই ভাবোঁ যে এই একৰ্ডখনে এটা বহুত ডাঙৰ অসমৰ কাৰণে কাম কৰিব পাৰিলে মই তাৰ বাবে আলফা প্ৰটক ফেকশ্যন আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া আৰু আমাৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ